কল মজাম প্রদীপা গেলি ও গাড়ি পয় না আইজা হ্যাঁ বহুত সময় হল আঠা বাজার ফাই রেখছু নাই ও হ্যাঁ নাই ঘরক যাও চার দিন এদিন থাকি আৰু ঘৰত যাওঁ সুধিবলৈ গাড়ী বৰ্তমান ৰাতিপুৱা 8টাৰ পৰা ৰখি আছোঁ পোৱাই নাই অলপ যথেষ্ট অসুবিধা হৈছে অকল মোৰ বুলি নহয় জনসাধাৰণৰ হয় মুকল মজাম প্রদীপা গেলি ও গাড়ি পয় না আইজা হ্যাঁ বহুত সময় হল আঠা বাজার ফাই রেখছু নাই ও হ্যাঁ নাই ঘরক যাও চার দিন এদিন থাকি আৰু ঘৰত যাওঁ সুধিবলৈ গাড়ী বৰ্তমান ৰাতিপুৱা 8টাৰ পৰা ৰখি আছোঁ পোৱাই নাই অলপ যথেষ্ট অসুবিধা হৈছে অকল মোৰ বুলি নহয় জনসাধাৰণৰ হয়